আজি ৰাষ্ট্ৰীয় পৰ্যটন দিৱস আৰু এই পৰ্যটন দিৱস উপলক্ষে আমি মৰিয়নী সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া আৰু মই ইয়াত আজি আমাৰ গিবন অভয়াৰণ্যৰ কাষত আমাৰ মৰিয়নী প্ৰেছ ক্লাব আৰু গিবনৰ যি ইকো কেম্প আছে তেওঁলোকৰ সহযোগত আৰু এই পৰ্যটন দিৱস আমি পালন কৰিলোঁ। আৰু এই পৰ্যটন দিৱসৰ জৰিয়তে আমি ৰাইজৰ মাজত এটা এৱাৰনেছ আনিবৰ কাৰণে আমি চিন্তা কৰিছোঁ, যাতে পৰ্যটকসকল আমাৰ ইয়ালৈ যেতিয়া আহিব, ইয়াত আমাৰ চাবলগীয়া বহু ঠাই আমাৰ আছে, পৰ্যটকসকলক আকৰ্ষণ কৰিব পৰাকৈ বা পৰ্যটকসকলক এইখিনি দেখুৱাব পৰাকৈ আমি এটা জনসাধাৰণৰ মাজত এৱাৰনেছ আনিব লাগিব, যিটো কাৰণে ভাৰত চৰকাৰে 1948 চনতেই চিন্তা কৰিছিলে আৰু পৰ্যটক দিৱস হিচাপে সদায় পালন কৰি আহিছে 25 জানুৱাৰী দিনটো। আমাৰ স্বাভিমান আছে, আমাৰ সুন্দৰতা আছে, আমাৰ সংস্কৃতি আছে, আমি যাতে এইখিনি বিশ্ববাসীৰ আগত আমি দেখুৱাব পাৰোঁ, আজি দিনটোতে আমি আচলতে এইবিলাক সংকল্প লোৱা উচিত আৰু সেই সংকল্প লৈ আমি আগবাঢ়িব লাগিব, যে ভাৰতবৰ্ষৰ বিভিন্ন ঠাই চাবৰ কাৰণে আহে বা বিশ্বৰ বিভিন্ন পৰ্যটকসকল আজি অসমৰ বিভিন্ন ঠাই চাবৰ কাৰণে আহে, আমাৰ ইয়ালৈ কাজিৰঙালৈকে আহে, কাজিৰঙাৰ পিছত যে আৰু ইয়াত আমাৰ এই মৰিয়নীত আমাৰ গিবন অভয়াৰণ্য আছে বা শিৱসাগৰ আমাৰ চৰাইদেউ আছে, শিৱসাগৰ ৰংঘৰ কাৰেংঘৰ ইত্যাদি আছে, বা আমাৰ যোৰহাটত বিভিন্ন ঠাই আমাৰ আছে, পুৰণি কীৰ্তিচিহ্নবিলাক আছে, এইবিলাকৰ বিষয়ে বিশ্বৰ পৰ্যটকসকলক জানিব পৰাকৈ আমি নিশ্চয় এটা পৰিৱেশ ৰচনা কৰিব লাগিব। আৰু সেই পৰিৱেশ ৰচনা কৰাৰ ক্ষেত্ৰত আমাৰ যিখিনি দায়িত্ব আৰু কৰ্তব্য আছে ৰাইজৰ মাজত এৱাৰনেছ অনাৰ পৰা এইখিনি গোটেই পাব্লিচিটি দিয়াৰ পৰা সেইখিনি ভৱিষ্যত দিনত আমি কৰিবৰ কাৰণে আগবাঢ়ি যাব লাগিব। আজিৰ দিনত আমি আচলতে তেনেধৰণৰ সংকল্পবিলাক আমি ল'ব লাগিব। আৰু ইয়াত আমাৰ এই গিবনখন পলো বান্দৰৰ কাৰণে বিখ্যাত, আৰু এই গিবনৰ বিষয়ে যাতে আমি বিশ্বৰ পৰ্যটকসকলক আমি জনাব পাৰোঁ আৰু ইয়ালৈ যাতে মানে এই গিবনখন চাবৰ কাৰণে বা এই হলো বান্দৰৰ বিষয়ে জানিবৰ কাৰণে বিভিন্ন ঠাইৰ গৱেষক ছাত্ৰসকলো আহে আৰু তেওঁলোকে আহি ইয়াত এটা পৰিৱেশ পাব লাগিব, তেনেধৰণৰ চিন্তাৰে আমি এইখনকো যাতে আমি বিশ্ববাসীৰ আগলৈ আমি উলিয়াই লৈ যাব পাৰোঁ, আমি সেই চিন্তাৰে কামবিলাক কৰিব লাগিব। আজি পৰ্যটন দিৱসৰ দিনটোত মই আমাৰ মৰিয়নী প্ৰেছ ক্লাব আৰু ইকো কেম্পৰ সকলোকে মই ধন্যবাদ জনাইছোঁ, তেওঁলোকে এটা সুন্দৰ পৰিৱেশ দিছে আৰু যি পৰিৱেশৰ জৰিয়তে আমি এইবিলাক কাম ভৱিষ্যতে কৰিবৰ কাৰণে আগবাঢ়ি যাব পাৰিম। ধন্যবাদ।